এনেকুৱা এটা কাহিনী হয়তো শুনিলে আপোনালোকৰ চকুৰ পানী ওলাই পৰিব। এজনী শিশু ছোৱালী 7 বছৰ বয়সত যিজনী ছোৱালীয়ে নাচি বাগি গান গাই খেলা ধূলা কৰি ফুৰিছিল, নিজৰ মাকহঁতৰ লগত হাঁহি তামাচাৰে জীৱন অতিবাহিত কৰিছিল, সেই 7 বছৰীয়া শিশুজনীক এটা অপশক্তি যেতিয়া গাত লাগিল, তেতিয়াৰ পৰা সেই 7 বছৰীয়া শিশুজনী আজিৰ তাৰিখত 20 বছৰীয়া যুৱতী হ'ল, কিন্তু সেই শক্তিয়ে আজিও এৰা দিয়া নাই। হেল্ল' ভিউৱাৰ্ছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি পুনৰ ওলাইছোঁ এটা নতুন ইনভেষ্টিগেশ্যনলৈ, হয় পেৰানৰ্মেল ইনভেষ্টিগেশ্যন। এনেকুৱা এটা কাহিনী হয়তো শুনিলে আপোনালোকৰ চকুৰ পানী ওলাই পৰিব। এজনী শিশু ছোৱালী 7 বছৰ বয়সত যিজনী ছোৱালীয়ে নাচি বাগি গান গাই খেলা ধূলা কৰি ফুৰিছিল, নিজৰ মাকহঁতৰ লগত হাঁহি তামাচাৰে জীৱন অতিবাহিত কৰিছিল, সেই 7 বছৰীয়া শিশুজনীক এটা অপশক্তি যেতিয়া গাত লাগিল, তেতিয়াৰ পৰা সেই 7 বছৰীয়া শিশুজনী আজিৰ তাৰিখত 20 বছৰীয়া যুৱতী হ'ল, কিন্তু সেই শক্তিয়ে আজিও এৰা দিয়া নাই। গতিকে গৈ আছোঁ সেই ছোৱালীজনীৰ কাষলৈ, কি পাওঁ আপোনালোককো জনাম। চাই থাকক তেতিয়ালৈকে ভিডিঅ'টো কণ্টিনিউ, আৰু এই ভিডিঅ'টো সেইসকল ব্যক্তিৰ কাৰণে যিসকলে কমেণ্টত লিখে যে এইবোৰ মই বিশ্বাস নকৰোঁ, তেখেতসকলে ভাল ধৰণে আপোনালোকে চাওক, তেতিয়া আপোনালোকে অনুভৱ কৰিব পাৰিব যে এটা পৰিয়ালত এনেকুৱা যদি কিবা এক্টিভিটিজ চলি থাকে তেতিয়াহ'লে সেই পৰিয়ালটোত কি হ'ব পাৰে, তেওঁলোকৰ মানসিক কেনেকুৱা এটা পৰিস্থিতিত তেওঁলোকে থাকিব পাৰে, সেইটো আপোনালোকে উপলব্ধি কৰিব পাৰিব। কিয়নো এইটো কোনো মেকিং ভিডিঅ' নহয়, সম্পূৰ্ণ এটা ইনভেষ্টিগেশ্যনৰ সঠিক তথ্য সেই পৰিয়ালটোৰ লগতে আপোনালোকক দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো কণ্টিনিউ চাই থাকক। আজি যিটো আহিছোঁ, যিটো এনাৰ্জি স্থিতি, সেইটো মই আপোনালোকক ডিটেইলছ কৈ আছোঁ পিছত। বাকী এতিয়া আমি এখেতসকলৰ লগত অকণমান কি প্ৰব্লেম পাই আছে সেইটো আমি জানিবলৈ চেষ্টা কৰিম। বিশেষ ইনভেষ্টিগেশ্যনৰ খাতিৰত মই আপোনালোকক অভিভাৱকৰ সেইটো আনিব খোজা নাই, তেখেতসকলো আহিব খোজা নাই, যিহেতু কথোপকথনখিনি আপোনালোকে নিশ্চয় শুনা পাব। কেতিয়াৰ পৰা প্ৰব্লেমটো পাই আছে? 7 বছৰৰ পৰাই প্ৰব্লেমটো পাই আছোঁ। তাই মানে 7 বছৰৰ পৰাই কিবা ভয় লাগিছে বুলি কৈ পেলাই দৌৰ মাৰি আহে ঘৰত, আহি পেলাই কয় মা মোক ভয় লাগিছে, কি দেখিছোঁ, কয় মোক মাৰি পেলাব, তেনেকুৱা তেনেকুৱা কৰি পেলাই তাই মানে এতিয়া বোবা হৈ গ'ল, আগত কথা বতৰা গান চান চব গাইছিলে মেলিছিলে, খালি ভয় লাগিছে বুলি কয়। 7 বছৰৰ পৰা এতিয়া ছোৱালীজনী 20 বছৰ হ'ল, 20 বছৰ সোমাই 2000 মাৰ্চত 2000 শিশুৰ পৰা যুৱতী হ'ল। এই বস্তুটো একচুৱেলি কি হয়, অপশক্তিটো সেইটো আপোনালোকে অনুমান কৰিব পাৰিছে, আপোনালোকে নিশ্চয় গোটেই বস্তুখিনি গম পাইছেই। য'তে নাযাওক আপোনালোকে যদি ভাবে যে ঘৰখনত আছে বুলি, ঘৰখনত নাই, বস্তুটো আছে তেওঁৰ লগত, তেওঁৰ লগতো নাথাকে, বডিটো নাথাকে, বস্তু আঁতৰত থাকে, যেতিয়াই তেওঁৰ সেই নিডছটো প্ৰয়োজন হ'ব তেতিয়া আহে, আহি সেইটো মানে হেম্পাৰ কৰিব, গোটেই শাৰীৰিকভাৱে অসুস্থ কৰি হেম্পাৰ কৰি পুনৰ আঁতৰি গুচি যায়। চ' এই বস্তুটো আপুনি য'তেই নিনিয়ক, আপুনি লণ্ডন, আমেৰিকা, ক'ৰবাত নিলেও আপুনি এইটো মানে নাভাবিব যে বোলে নাই মই ইয়াৰ পৰা আঁতৰাই দিলে, যদি আপুনি এই ঘৰটো শ্বিফ্ট কৰি দিয়ে বেলেগত, সেইটো বস্তু থাকিবই। আৰু চেহেৰাটো ধুনীয়া হৈ যায়গৈ একদম, মানে যেতিয়া তাইক নধৰে একমাহ ডেৰমাহ, তাই মানে ধুনীয়া বগা চকচকীয়া হৈ যায়, যেতিয়া সেই বস্তুটো যেতিয়া তাইক এটেক কৰে মানে চকুবিলাক কলা কলা হৈ যায়, ওঠবিলাক কলা হৈ যায়, তেজ নোহোৱাৰ নিচিনা হৈ যায়গৈ, চকুটো মানে ঢেল খোৱাৰ নিচিনা হৈ যায়। ডক্টৰক দেখাওঁতেও ক'লে, ডক্টৰে কৈছে এইটো কি বস্তু হয়, আমিতোটো গোটেই একোৱেই পোৱা নাই, ব্ৰেইনৰ একো পোৱা নাই, ECG কৰালোঁ মই, আয়ুৰ চন্দ্ৰ তাত দেখুৱালোঁ, মানুহে কৈছে ব্ৰেইনৰ প্ৰব্লেম হৈছে নেকি বুলি কওঁতে সেয়া দেখুৱালোঁ, দেখুৱাওঁতেও মানে একো হোৱা নাই। চাওক এইটো বস্তু যদি ব্ৰেইনৰ প্ৰব্লেম হ'লহেঁতেন চায়েন্সে চব বস্তুৱে ডেভেলপ কৰিছে, ধৰা পৰিলে হয়। এতিয়া আমিও এইবিলাক এনাৰ্জিৰ ক্ষেত্ৰত আমি যিখিনি ইকুইপমেণ্টছ ব্যৱহাৰ কৰোঁ সেইখিনিও চায়েন্সেই ডেভেলপ কৰা, আজি কেটোমিটাৰে হওক বা বিভিন্ন ধৰণৰ মোশ্যন চেন্সৰ হওক, এইবিলাক আমি কিন্তু এটা এনাৰ্জি, নিগেটিভ এনাৰ্জি এটা এনেকুৱা এটা এনাৰ্জি যিটো প্ৰকৃতি, পৃথিৱী আৰু সৌৰজগত তাৰ বাহিৰৰ এটা শক্তি, যিটোক আমি অপশক্তি বুলি কওঁ, পেৰানৰ্মেল এক্টিভিটিজ।
গতিকে একো নাই, সেইটো মই তেওঁক এবাৰ এতিয়া মানে কি হ'ব, এতিয়া বস্তুটো তাই ভাল হ'বনে নহয় সেইটোৱে মানে নাই ভাল হৈছে এনেকুৱা এনেকুৱা হেৰি হেতু তাই গাৰ পৰা বস্তুটো আঁতৰাই নিব পৰা, আৰু তেওঁক আপুনি এনেকুৱা এটা জেগাত এনেকুৱা এজন মানুহৰ থ্ৰুৱেদি চাওক, বেজ বেজালি এইবিলাকত ভণ্ড ভণ্ডামি আজিকালি বহুত পাব, আপুনি বহুত পইচা পাতি আপোনাৰ যাব, সঠিক বস্তুটো বুজি উঠিব লাগিব মেইন কথা। আজি কোনোবা এজনে আপোনাক কিবা এটা কৈ দিব, আপুনি নিজৰ মাক যিহেতু মাক যিহেতু আপুনিতো এটা হেৰি বিচাৰিবই, আৰু সেই বস্তুটো একদম প্ৰপাৰ ৱেত কৰক। আপোনালোকৰ লাইনৰ এতিয়া আপুনি কোনটো হেৰি বিলিভ কৰে, এইটোত চাওক বিলিভ বুলি নহয় যে মই এইটো ৰিজনৰ মানুহ, কিছুমান মুছলিম হেৰিও আছে তেখেতসকলেও এইখিনি বস্তু বান্ধে, যিটো গা বান্ধনি বুলি কয়, সেইটো দিছে নে আজিলৈকে তাই? নাই, তাৰপিছত তাই দলিয়াই পেলাই দিয়ে। কিছুমান মানুহে এনে বাটত যাওঁতে তাই গাত যেতিয়া ধৰি তেতিয়া ধৰোঁতে কৈছে, মাইনা কি হৈছে, আপুনি কিয় মাৰিছে, ইমান খং কিয় উঠিছে? তেতিয়া মই কৈছোঁ নহয় তাই এনেকৈ এটা ভয় খাই পেলাই তাই মানে এইটো হয়। তেতিয়া কৈছে নহয় আমাৰ তাত এনেকুৱা এনেকুৱা মানুহ আছে, সি ঠিকনা চাওঁতে কৈছে নহয় বেয়া বস্তুৱে হয় বুলি ক'লে, তেতিয়া ভাল কৰিবতে নোৱাৰিব। এতিয়া মানুহজনীয়ে কৈছে মইতো যাব নোৱাৰিব, তেওঁলোকে আহিব লাগিব মৰিগাঁও। হ্যাঁ, মই কৈছোঁ মই এতিয়া তাইক লৈ যাব নোৱাৰোঁ, যাৰে তাৰে ঘৰত মানে কেতিয়াবা তাই খং উঠিলে মানে বহুত শক্তি, যেতিয়া তাই মানে মানুহ বেছি দেখিলেও তাই বেয়া পায়, আৰু খং উঠে যেতিয়া চৰ এটা মাৰিব পুলিচৰ মানুহে মানে মুখত মাৰি ব্লাড উলিয়াই দিছে, মানে ইমান শক্তি। আছিলে বস্তু ওচৰ চুবুৰীয়া মানে কেঁচুৱা কান্দি থাকে, আমাক কৈ থাকে অন্তি অন্তি ইয়াতে কিবা আছে নেকি। তেতিয়া মই মানে তেতিয়া ভয় নকৰোঁ, ময়ো হাওহিয়াল নিচিনা আৰু, তেতিয়া মই একো ভয় নকৰোঁ। তেতিয়া কওঁ যি আছে আছে আৰু, মই একদম আমাৰ হেৰি মঙলবাৰী না কেঁচুৱা কান্দি আছে, আমি ডাইৰেক্ট শুনিছোঁ যোৰহাটৰ ছোৱালী আছিলে, সিহঁতে কৈছে কি মালিকক ক'লে, মালিকে কৈছে ধূপ ধূনা জ্বলাই দিয়া একো নহয় দিয়া। বাকীবিলাকে কৈছে আৰু পুলিচৰ মানুহ আমাৰ লগত আছিলে নহয়, বাইদেউ আপুনি কিবা গম পাইছেনে আমাৰ বাউণ্ডেৰীটোত? মই কৈছোঁ কিয়, কয় মই নিজেই গম পাইছোঁ, প্ৰেচাব কৰিব যাওঁতে মোৰ গা জিকা খাই উঠিছে, আমাৰ এই বাউণ্ডেৰীটোত বেয়া বস্তু আছে। চাওক ফ্ৰেণ্ডছ, এইখিনি মেডিকেল ৰিপৰ্ট, গাৰ্জেণ্টে একো এৰা নাই, সম্পূৰ্ণ মেডিকেল ৰিপৰ্টত একো ওলোৱা নাই, মানসিকভাৱে হওক বা মেণ্টেলি একো প্ৰব্লেম পোৱা নাই, চব নৰ্মেল। কিন্তু খুৱাব নোৱাৰে, এই এবনৰ্মেল যিটো পৰিস্থিতি, সেই বস্তুটোত সদায় মই আপোনালোকক কৈ আছোঁ যে আপোনালোকে প্ৰথমতে বুজি উঠিব লাগিব বস্তুটো কি, আৰু সেই শক্তিটোৱে আপোনাক অনিষ্ট কৰা শক্তি নে অনিষ্ট নকৰা শক্তি, ডিটেইলছখিনি মই আপোনালোকক জনাম। তেখেতক টোপনি অহা টেবলেটো কি খুৱাব নোৱাৰে? খুৱাইছিলোঁ, টোপনি যোৱাব নোৱাৰে, টোপনি নাযায়। বাইদেউজনীয়ে কৈছে কি হেৰি নিদিওঁ এনেকৈ বুলি ক'লে, তাৰপিছত মই কৈছোঁ নহয় বাইদেউ দিব লাগিব, গোটেই ৰাতিটো নুশুৱে, আগত মানে গোটেই ৰাতি নুশুৱে, টোপনি টোপনি টেবলেট লিখি দিছিলে, লিখি দিওঁতে খুৱাই দিছোঁ, হ'লেও চকু বন্ধ কৰিব নোৱাৰে তাই, আৰু বহুত শক্তি। এইবিলাকততো সব অ'কে আছে, অ'কে আছে বুলি কৈছোঁ, অ'কে একো পোৱা নাই বুলি কৈছে। হনুমান চালিচাটো কৰি দিওঁ বস্তুটো, যেতিয়া যাব নহয় গাৰ পৰা এনেকুৱা কৰে, এনেকৈ কৰি দিয়ে, মই মানে একদম কি কৰিম আৰু কি নকৰিম। এই হনুমানৰ হেৰিটোৱে লৈ পেলাই মানে চাহাৰত কান্দি লৈছে, তাই গছৰ নিচিনা হৈ আছে, কাণত মানে এই এই এইখিনিয়ে কৈ দিওঁ ইউটিউবত চাই পেলাই, তেতিয়া মানে বস্তুটো যেতিয়া তাত টাচ কৰে নহয়, পটককৈ টাচ কৰাৰ লগে লগে যদি কৈ দিওঁ বস্তুটো মানে পটককৈ গুচি যায়। এইখন ভিডিঅ' যেতিয়া ছোৱালীজনীক সেই অপশক্তি নিগেটিভ এনাৰ্জিটোৱে এটেক কৰে, সেই সময়ত নিজৰ মাতৃয়ে নিজৰ মোবাইলেদি আবদ্ধ কৰাৰ মুহূৰ্তসমূহ আপোনালোকে ভালদৰে চাওক, তেতিয়া আপোনালোকে অনুমান কৰিব পাৰিব কিমান কষ্টৰে ছোৱালীজনীয়ে দিন অতিবাহিত কৰিবলগীয়া হৈছে। কেঁচা মঙহ আনি কিনে থৈ দিছিলোঁ যে টেবুলত, তেতিয়া মানে তাই মানে কেঁচা মঙহটো আনি কিনে একদম চুবাই আছে। মই ভাবিলোঁ কি খাইছে এইটো, কি খাইছে এনে ক'লোঁ, এইটোতো ভাল মানুহ, এইটো কেতিয়াও নাখায়, এইটো নিশ্চয় বেয়া বস্তুৱেই হ'ব লাগিব। মইতো ডাউট এইটোৱেই কৰিছোঁ দেই, এইটো বেয়াই বস্তু হয়, বেয়াই বস্তু হয়, আৰু মঠ মন্দিৰ যতে দেখুৱাইছোঁ বেয়া বুলিয়েই কৈছে, কিন্তু কোনো ভাল কৰিব নোৱাৰে। কিছুমান মানুহে কৈছে আমি চাওক, এইটো বস্তু বেলেগ একো নাই, এই মানুহবিলাকে কিছুমান বেজ বা তেনেকুৱা ব্যক্তিসকলে পোহে, মোবাইলটো পোহাৰ পাছত কি কৰে,
তেওঁলোকে যেতিয়া প্ৰতিপাল কৰিব নোৱাৰে, মোৰ মোবাইল যেতিয়া পালন কৰিব নোৱাৰে, সেইটো কি কৰে, কোনোবা নিৰ্দিষ্ট এজোপা গছত এৰি দিয়ে। সেইটো আপোনাৰ এই বিৰা টাইপৰে হয়। বন্ধুসকল, আপোনালোকে ভিডিঅ'টোত গমেই পাইছে, ছোৱালীজনীক সম্পূৰ্ণ ডক্টৰৰ পৰামৰ্শ লৈছে, এম আৰ আই, চি টি স্কেন সকলোবিলাক কৰিছে, কোনো ব্ৰেইনৰ বা তেনেধৰণৰ একো প্ৰব্লেম পোৱা নাই। মেডিকেলে ক্লিন চিট দি দিছে যে ছোৱালীজনী সম্পূৰ্ণভাৱে শাৰীৰিকভাৱে সুস্থ। কিন্তু যেতিয়াই এই ছোৱালীজনীক সেই অপশক্তি এনাৰ্জিটোৱে, নিগেটিভ এনাৰ্জিটোৱে বক কৰি লয় কিছু সময়ৰ কাৰণে, তেতিয়া ছোৱালীজনীয়ে মুখেৰে মাত মাতে, কিন্তু বাকী সময়খিনিত ছোৱালীজনী একেবাৰে এবনৰ্মেল হৈ পেলাই বহি থাকে মাত্ৰ। আৰু তেতিয়া কিন্তু ছোৱালীজনী সম্পূৰ্ণভাৱে সুস্থ, তাই মাকহঁতক কয় যে মোক মাৰি পেলাব, মোক বচা, মোক আঁতৰাই লৈ, মোক কিবা এটা কৰ, সম্পূৰ্ণ কথাখিনি তেওঁ সুস্থভাৱে কয়। বিশেষ ইনভেষ্টিগেশ্যনৰ খাতিৰত মই সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, তথাপিতো তাৰে ক্লিপ কিছুমান আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। যিসকলে বিশ্বাস কৰে তেখেতসকলে গম পাবই, আৰু যিসকলে নকৰেতো উপায় নাই। কিন্তু এটা কথা কৈ থওঁ, নিগেটিভ এনাৰ্জি সকলোৱে বিশ্বাস নকৰে, কিন্তু যাৰ ক্ষেত্ৰত হয় তেওঁলোকেহে অনুভৱ কৰিব পাৰে। এই ছোৱালীজনীক সুস্থ কৰিবৰ কাৰণে যিমানখিনি পাৰোঁ মই চেষ্টা কৰিম, কৰিছোঁৱেই অলৰেডি। তেওঁলোকক সেইমতে দিহা দি থৈ অহা হৈছে যে আপোনালোকে এইখিনিখিনি কৰক, য'ত কোনো ধৰণৰ খৰচা নাই। তেখেতসকলেও যাতে কোনোবা বা বেজ বেজালিৰ ওচৰত পৰি যাতে নিজকে, অলৰেডিতো হাৰাশাস্তি হৈছেই, গতিকে আৰু যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি তেখেতসকলক গোটেই কথাখিনি বুজাই থৈ আহিছোঁ। আপোনালোকৰ হাতত যদি তেনেকুৱা কিবা কেছ আছে জনাত যে ইতিমধ্যে ভাল হৈছে বা কাৰ থ্ৰুৱেদি ভাল হৈছে, যদি পাৰে কমেণ্ট কৰি জনাবচোন। আৰু বিশেষকৈ মহিলাসকলে সদায় সাৱধানতা অৱলম্বন কৰক, যাতে ৰাতি যেতিয়া আপোনালোকে প্ৰস্ৰাৱ কৰিবলৈ বা বাহিৰলৈ যায়, যিকোনো জেগাত যাতে প্ৰস্ৰাৱ চস্ৰাৱ নকৰে, কাৰণ এনেকুৱা শক্তিবিলাকে বিশেষকৈ মহিলাসকলকহে এটেক কৰে। আৰু সেই সময়খিনিত, যিখিনি সময়ত সকলো কথা ভিডিঅ'ত ক'বলৈ অকণমান অসুবিধাও হয়, গমেই পাইছে কি ক'ব খুজিছোঁ চাগে, তেওঁলোকৰ এটা নিডছ থাকে, সেই নিডছটো পূৰা কৰে, যিটো তেওঁলোকৰ হাৱচ সেইটো পূৰা কৰে সেই মহিলাগৰাকী বা সেই যুৱতী ছোৱালীজনীৰ জৰিয়তে। গতিকে সদায় সাৱধানতা অৱলম্বন কৰক, তেতিয়ালৈকে আপোনালোক ভালে থাকক, সুৰক্ষিত থাকক।